ভাংটো ভাংটো সাধাৰণ বস্তু নহয়। মই ভাবিছিলোঁ ভাংটো এজোপা গছ, কিন্তু ভাং এজোপা গছ নহয়। ভাং হৈছে চন্দ্ৰয়ান থ্ৰী, য'ত কেলা উঠি আপুনি গোটেই ব্ৰহ্মাণ্ডখন ট্ৰেভেল কৰিব পাৰে। হা, মই এতিয়া বুজি পাইছোঁ সেইটো সেইটো হ'ল নাই মানে কি হ'ল গমাইছে নাই। মই যেতিয়া সৰু হৈ আছিলোঁ, স্কুল লাইফত আছিলোঁ, মই লাইফটোক লৈ বহুত ছিৰিয়াছ আছিলোঁ, মানে বহুত বেছি ছিৰিয়াছ। মানে মই ইমানেই ছিৰিয়াছ আছিলোঁ, পঢ়িবলৈ দিয়ে, গৈ পিনি ধুনীয়াকৈ টেবুলত বহোঁ, টেবুলত বহি পিনি মই কিতাপখন এ টু জেড লিখি দিওঁ, এ টু জেড ইনক্লুডিং বেটু পাত, সেইটো এৰি নিদিওঁ। মই তাত থকা ছবিকেইটাও আকৌ এ টু জেড আঁকি পঠিয়াই দিওঁ। আৰ্টিষ্ট, সিমানেই টেলেণ্টেড মই। মই ভাবিছিলোঁ টেবুলত বহি থাকিলে পঢ়া হৈ যায় আৰু, এ টু জেড গোটেই কিতাপখন লিখি থৈ দিওঁ। হা, তাৰপাছত মানে লগৰবোৰেও সোধে এইটো কি চুটিয়া পা, মই বোলো এইটো চুটিয়া পা নহয় ভাই, ইয়াত ষ্ট্ৰেটেজি আছে, তহঁতি নুবুজিবি গেলা, এইবোৰ ইণ্টেলিজেণ্ট লোৱা কাম। তাৰপিছত স্কুলত কিতাপ পঢ়ায়, এনেকৈ পঢ়ি থাকোঁতে বা কিবা পঢ়াই থাকোঁতে এনেকৈ কিতাপখন মেলিটো চাই যাব দিয়ে ন, মই বহীখন মেলি ধুনীয়াকৈ চাই গৈ থাকোঁ। মাষ্টৰে আহি সোধে এইটো কি, মই বোলো এখন কিতাপ, কেনেকুৱা কিতাপ এখন, মই বোলো মই নিজে লিখা কিতাপ, বিশ্বাস নহয় যদি মিলাই চাক কৈ এখনৰ লগত এইটো জেদ আছে নাই, তাৰপৰা মোক ক'ব গেলা। তো মানে মোৰ কি হ'ল, মই ইমানেই বেছি ছিৰিয়াছ আছিলোঁ, মানে ছিৰিয়াছ আছিলোঁ আছিলোঁ ছিৰিয়াছৰ লগতে মই মানে সৰুতে আলসুৱা বহুত আছিলোঁ, মানে ক্লাছ 8 মানত থকালৈকে। মানে তেতিয়া মানে মই কি হ'ল, এতিয়াহে গম পাইছোঁ মানে সেইটো আলসুৱা নহয়, সেইটো একচুৱেলি চুটিয়াপন আছিলে, মই জানি শুনি কৈছিলোঁ সেইটো। মানে ক্লাছ 8লৈকে মোক ঘৰৰ মানুহে কি কৰিলে, চুমুৱা খাই খাই লগত শুৱাই শুৱাই মানে ডাঙৰ কৰিলে, তেতিয়ালৈকে মোক এৰিয়ে নিদিলে মানে। তো ময়ো ভাবি ল'লোঁ ময়ো সৰুৱে হৈ আছোঁ চাগে, সেইকাৰণে এনেকুৱা। তো ময়ো মানে কথাবোৰ মানে নুফুটা নুফুটা ষ্টাইলত ক'বলৈ ধৰিলোঁ, টোটলাপন। হে, তো মানে ঘৰত মানে এতিয়া গেলা টেনচন, ফাক গেলা ল'ৰা টোটলা হৈ গ'ল, মানে বিৰাট টেনচন। আৰু মানে টেনচন হ'বই একচুৱেলি, যিটো বয়সত গেলা মোৰ পিউবিটি আহিব লাগে, সেইটো বয়সত মই গেলা সেইবোৰ চুটিয়া পা কৰি আছোঁ, চবৰে টেনচন হ'ব ন। তাৰপিছত কোন চুটিয়া এটা আহি পিনি দিলেহি জানো, ছাগলী জিভাইছিতা বোলে পুৰি খোৱালে বোলে ল'ৰা মাত ফুটে বোলে, সৰু ল'ৰা ছোৱালী। হা, আৰু মানে আমাৰ মানে বিশেষকৈ অসমীয়া মানুহখিনি মই বুজি নাপাওঁ, অসমীয়া মানুহখিনি মানে যিয়ে নহওক লাগে মানে একদম ডাঙৰ চলুচন এটা ছাগলী, তোক এলাত ভৰি বিষ হৈছে ছাগলী ঠেঙানি খা, মাথা বেয়া হৈছে ছাগলী মাথা খা, লিভাৰ বেয়া হৈছে ছাগলী লিভাৰ খা। আৰু মানে বস্তুটো কাম কৰে, কাম নকৰে বুলিও মই কোৱা নাই, মই প্ৰমাণো পাইছোঁ কাম কৰে, কিন্তু অলপ মানে বেছিকৈয়ে কৰে মানে কামটো, গম পাইছে নাই, অলপ মানে বেছিকৈয়ে কৰে। মোৰ মানে কি হ'ল, আমাৰ এনেকৈ পৰিয়ালৰ দাদা এজন আছিলে, হা, তাৰ মানে লিভাৰ বেয়া হৈ গ'ল, মানে লিভাৰ বেয়া হৈছিলে, মানে একচুৱেলি 27 বছৰ তাৰ বয়সটো, 27 বছৰীয়া ল'ৰাটোৱে যোৱা 25টা বছৰে মানে মালেই খাই আছে, একেলাহে একেৰাহে চোলাই খাই আছে মানে। তো তাৰ মানে লিভাৰটো মানে উটি গুচি গ'ল মালৰ লগত, তো তাৰ মানে এতিয়া লিভাৰ বেয়া হৈ গ'ল, সি এতিয়া মানে কি কৰিব। তাৰপিছত ডক্টৰৰ ওচৰত গৈছে, কিবা কৈছে ভাল হোৱা নাই, মানে মহাজীয়া অৱস্থা, মানে ই নেবাচিবই বুলি সৌ পেৰি দিলে আৰু ঘৰৰ মানুহে। তাৰপিছত কোন এটাই দিলে জানো বোলে, এইবোৰ বোলে ডক্টৰ চক্টৰ বোলে গৈ থাকিবলৈ বাদ দে বোলে, সেইবোৰ চব অন্ধবিশ্বাস, তই বোলে ছাগলী লিভাৰ আনি বোলে খা বোলে। তাৰপিছত সিও ছাগলী লিভাৰ আনি দুবাৰমান ভাজি পিনি খালে, 2-3 বাৰমান খালে গ'লে তাৰ ফেটি লিভাৰ হৈ গ'ল, মানে সিমানেই কাম কৰে সেইটো বস্তুৱে। আৰু মানে ছাগলী লিভাৰটো এতিয়া মানে সেইটো মানে এনেকুৱা এটা বস্তু, মই নিজৰ চকুৰ আগতে দেখিলোঁ, মানে অপাৰেশ্যন নকৰাকৈ লিভাৰ ট্ৰান্সপ্লেণ্ট মানে হৈ গৈছে এইটো, বুজিছে নাই। ছাগলী লিভাৰটো এনেকৈ তুমি ভাজি খাবা নহয়, ভাজি খালে মানে বস্তুটো পেটলৈ নাযায়, চিধাই গৈ পিনি লিভাৰটো ক'ৰবাত জইন হৈ যায়গৈ, মানে তেনেকুৱা বস্তু মানে। তো মোকো ঘৰত কৰিলে কি, ছাগলী জিভাটোকো আনিলে, জিভাটোকো আনি পিনি পুৰি খুৱাই দিলে। তো মোৰ মানে কি হ'ল, টোটলাপনটো মোৰ ভাল নহ'ল, আৰু সেইটো ভাল নোহোৱা বস্তু, কাৰণ সেইটো মই নিজে জানি শুনি কোৱা বস্তুৱে, টোটলাপনটো মোৰ ভাল নহ'ল, কিন্তু মোৰ এটা বস্তু হৈ গ'ল, মোৰ জিভাখন কেলা দীঘল হৈ গ'ল বহুত, জোখতকৈ বহুত দীঘল, ইয়াৰ পৰা যাই দিছে নাই, জোখতকৈ বহুত দীঘল মানে কৈছোঁ, জোখতকৈ বহুত দীঘল হৈ গ'ল জিভাখন। তাৰপিছত মানে কি হ'ল, আৰু মই মানে যি বস্তু পাওঁ ছাগলী নিচিনাকৈ চেলেকি দিবলৈ ধৰিলোঁ, মানে মোৰ সেইটো বেয়া অভ্যাস লাগি গ'ল, সেইটো ছাগলী জিভা খোৱা পাই লাগিলে নে কি লাগিলে মই নাজানো, মই যি বস্তু বা ছাগলী নিচিনাকৈ চেলেকি দিওঁ ভাই। মই কেলা গৈ পিনি কাৰোবাৰ জোতা এইযোৰ, এইযোৰ কাৰ জোতা বা, সেইটো মানে মোৰ ভাগৰ ছিষ্টেমটো মানে। হা, মই চেলেকি দিওঁ যি টি বস্তু। মই মানে এবাৰ কি হ'ল, আমাৰ ফেমিলিৰ লগত মানে ঢকুৱাখানালৈ আহিলোঁ বজাৰ কৰিবলৈ দোকানত, তো গোটেই দোকানবোৰত সোমাইছোঁ, কাপোৰৰ বজাৰ কৰিছে, এনেকৈ দোকানবোৰত হেৰি এখন নাথাকে জানো, ইমানখন মানে টেবুল টাইপৰ এখন দীঘলকৈ, তাতে কাপোৰ চাপোৰবোৰ উলিয়াই পিনি দেখায় যে,
মই মানে কি কৰিলোঁ সেই টেবুলখিনি মানে চেলেকিবলৈ লাগি গ'লোঁ মই আহি পিনি মাহঁতে কাপোৰ চাই আছে মই এতিয়া কি কৰিম মই এনেকৈ জিভাখন উলিয়াই এইটো মোৰ এনেকৈ লগাওঁ এনেকৈ মানে ল'ম আৰু মানে শিপাৱলে তাৰপিছত আকৌ শিপাৰ পৰা লগাই পিনি এনেকৈ ল'ম আহি আহোঁ মানে সেইখন নতুনকৈ কৰি আছোঁ মানে মই আৰু মানে সেইটো মই কৰি আছোঁ ক্লাছ এইটত দেই মোৰ 12 বছৰ বয়স তেতিয়া হে সেইটো চুটিয়া পৰা কৰি আছোঁ মই তেতিয়া শংকৰদেৱে কৰতল কমল লিখিছিলে তেতিয়া আৰু মানে বাই চান্স মই তেতিয়া সেইটো জামানাত সেইটো বয়সত সেইটো কাম কৰিলোঁ বুলি মই বাছি গ'লোঁ হা এতিয়া কৰা হ'লেতো সেইটো হ'ব নাকে আছিলে গেলা ক'ৰবাত কিবা মই ভাইৰাছ চাইৰাছ বিয়পাই আছোঁ বুলিয়ে ধৰিলেহেঁতেন মানুহে এইটো এইটো দিনত দেই এনেকুৱা দিনত হোৱা হ'লে তাতেতো মই যদি বাই চান্স যদি মুছলিম হ'লোহেঁতেন তেতিয়াতো ক'বই নালাগে তো মানে মই এইবোৰ চুটিয়াৰ পৰা 12 বছৰ বয়সত কৰি আছিলোঁ ক্লাছ এইটত থাকোঁতে মোক এলা লগৰকেইটাই তেতিয়া গাঞ্জা খাবলৈ শিকিলে বে মই কি ভাল কৰি আছোঁ মই সেইবোৰ চুটিয়াৰ পৰা কৰি আছোঁ মানে আৰু মানে মই তেতিয়া ভাংটোকে যে গাঞ্জা বুলি কয় সেইটোও নেজানো হা ভাংটো সাধাৰণ বস্তু নহয় মই ভাবিছিলোঁ ভাংটো এজোপা গছ কিন্তু ভাং এজোপা গছ নহয় ভাং হৈছে চন্দ্ৰয়ান 3 য'ত কেলা উঠি আপুনি গোটেই ব্ৰহ্মাণ্ডখন ট্ৰেভেল কৰিব পাৰে হা মই এতিয়া বুজি পাইছোঁ সেইটো মই এতিয়া খাওঁ যে সেইটো কাৰণে বুজি পাইছোঁ মোক এলা লগৰকেইটাই তেতিয়া গাঞ্জা খাই আছে মাল খাই আছে মোক এলা তেতিয়া বৰষুণৰ পানীত সাঁতুৰিবলৈ শিকি আছোঁ বে মই আজিলৈকে সাঁতুৰিব নাজানিলোঁ মোৰ ঘৰৰ মানুহ ইমান ষ্ট্ৰিক ন মই আজিলৈকে সাঁতুৰিবলৈ নিশিকিলোঁ হা মোক মানে আজিলৈকেও মোক ঘৰৰ মানুহে লগৰকেইটাৰ লগত গৈ পিনি নদীত গা ধুবলৈ যাবলৈ নিদিয়ে মানে মোৰ তেনেকুৱা ষ্ট্ৰিককৈ ৰাখিলে ঘৰত মই সেইটো দুখতে সাঁতুৰিব নাজানিলোঁ সেইদিনাখনি ব্ৰহ্মপুত্ৰ পাৰ হৈছোঁ মানে ফেৰীত ব্ৰহ্মপুত্ৰ পাৰ হৈছোঁ মই 4টা লাইফ জেকেট পিন্ধি লৈছোঁ মোৰ লগত 3টা গৈছিলে সিহঁতি 3টা এতিয়া সাঁতুৰিব জানে সিহঁতকেইটা লাইফ জেকেট মই লৈ ল'লোঁ মই বোলো দে মই পিন্ধি লওঁ মোৰ সিহঁতৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে যে বাই চান্স যদি নাওখন ডুবে সিহঁতি বচাবলৈ সেই ধুনীয়া ছোৱালীকেইজনীকে ধৰিবলৈ যাব মোক বচাবলৈ নাহে গতিকে নিজৰ লাইফটো নিজেই বচাব লাগিব ন সেইটো কাৰণে মই 4টা লাইফ জেকেট পিন্ধি লৈছোঁ মানে মোৰ অৱস্থাটো এতিয়া তেনেকুৱা হা তাৰপাছত এবাৰ মানে কি হ'ল ক্লাছ 8ত থাকোঁতে তেতিয়া মোৰ ভাগৰ লগৰ যোনকেইটা মানে আমাৰ স্পেচ ট্ৰেভেলাৰকেইটা আৰু মই এতিয়া এটা কথা গম পালোঁ দেই আমাৰ ইণ্ডিয়াত গাঞ্জাটো কেলে বেন হা আমাৰ ইণ্ডিয়াত গাঞ্জাটো কেলে বেন মই এতিয়া গম পালোঁ আমাৰ ইণ্ডিয়াত যদি গাঞ্জাটো লিগেল হ'লহেঁতেন গোটেইখন এষ্টনতেই বনিলেহেঁতেন গোটেইখনে এষ্টনত বনিলেহেঁতেন হা নাথাকে মানে আৰু আমেৰিকাত এতিয়া চাওক আমেৰিকাত মালটো লিগেল হয় নহয় আমেৰিকাৰ পৰা চাইণ্টিষ্ট এষ্টনত বেছি ওলায় মানে আৰু আমাৰ ইণ্ডিয়াখিনিও আমেৰিকালৈহে যায় চাইণ্টিষ্ট বনিবলৈ বা এষ্ট্ৰনট বনিবলৈ কেলৈ যায় তাত মালটো ফুকিবলৈ পাই যায় সেইটো কেছটো তেনেকুৱা মানে আৰু মানে কি হ'ল মোৰ তাৰপিছত ক্লাছ 8ত থাকোঁতে মোৰ লগৰ মানে যোনকেইটা আমাৰ মানে গাঞ্জেৰিকেইটা সিহঁতি মোক কি কৰিলে লৈ গুচি গ'লে বা লগ ধৰিলে যে বৈ বোলে তোক আজি নেভিত জইন কৰাই দিওঁ বোলে সেইবুলি ক'লে মানে আমাৰ ইয়াত মানে কি হয় নেভি বুলি ক'লে মানে মালটো বুজায় হা জল বিভাগ মানে আৰু ভাংটোক এয়াৰফৰ্চ বুলি কয় তো সিহঁতি ক'লে বোলে বৈ বোলে তোক আজি নেভিত জইন কৰাই দিম মই বোলো বৈ মালহে খাব লাগে ময়ো ভালেই পাইছোঁ আৰু তাৰপাছত সিহঁতি মোক লৈ গ'ল আমাৰ তাত থকা একদম এডৰা জংঘললৈ হা কেলা হুমিয়াই নি আছে নেপাওঁগৈ অকণমান সময়ৰ কাৰণে মোৰ লাগিছে সিহঁতি কেলা মোক কিডনেপ কৰিছে নেকি তাৰপাছত মই বোলো এইকেইটাইনো মোক কিডনেপ কৰি পাব কি ইহঁতি মোক কৰিব কি ইহঁতি কেলা মোক কাটি পিনি মাৰি এটুকুৰা এটুকুৰাকৈ মালৰ লগত ভাজি খালেহে খোৱা আৰু কি ভাল পাবনো মোক কিডনেপ কৰি মই বোলো যি আছে যি নাই যাওঁৱেই গ'লোঁ এঘণ্টামান মেন ভাৰ্চেছ ৱাইল্ড খেলাৰ পিছত পালোঁগৈ ঠিকানাটো মানে বহুত ভিতৰত মানে এনেকুৱা ঘনা জংঘল বহুত ভিতৰত তাত মানে জংঘলত থকা বান্দৰকেইটাইও সেইটো জেগা বিচাৰি নাপায় মানে আৰু সিহঁতি তাত মালটো খাই ক'বা ওচৰতে ঠিকানা এটা আছে তাত মানে চোৰাং বেপাৰীকেইটাই মাল লুকুৱায় এখন জংঘলত তাৰপৰা আনি আনি মানে সদায় চু কৰি খায় মই বোলো কেলা গম পালে তহঁতক ইয়াতে কাটি পুতি নথবনে মোক ভয়ো লাগিছে এতিয়া আৰু তহঁতি মাল খাবলৈ এইটো জেগাহে কেলৈ পালি এটাই কৈছে সি বোলে বাহিৰত বোলে 18 বছৰ হোৱা নাই যে বোলে য'তে ত'তে বোলে খালে বোলে মানুহে য'তে ত'তে চৰিয়াই দিয়ে বুলি কৈছে এটাই থাপৰিয়াই দিয়ে বোলে আহি বোলে সেইটো কাৰণে এইটো ঠিকানা ল'বলগীয়া হৈছে বোলে মই বোলো যি আছে যি নাই আনি নি মালটো বাক ধুনীয়াকৈ মালটো বাকিছে মোৰ লগত গৈছিলে আৰু 3টা ধুনীয়াকৈ মালটো বাকি পিনি সিহঁতৰকেইটাত পানী দিছে মোৰটোত পানী নাই দিয়া মই বোলো কেলা মোৰটোত পানী দে তোক বোলে পানী বোলে নিদিওঁ মই বোলো কেলে তই বোলে নতুন নহয় বোলে আজি ফাৰ্ষ্ট টাইম ৰকে এটা বোলে মাৰ বোলে এনেকৈ খাব লাগে বোলে প্ৰথমতে এনেকৈয়ে শিকিব লাগে ময়ো নাজানো ভাই হোলা ভাই মূলা ইমান দশমান মাল দিছে মই ঘাটুককৈ মাৰি পিনি পঠিয়াই দিলোঁ
মানে মোৰ ভাগৰ কলিজাটো ভূমিয়েদি ওলাই যাবলৈ লৈছিলে। মই এনেকৈ টিপা মাৰি ৰখাইছোঁ, মানে বহুত জোৰ থাকিব লাগিলে টিপা মাৰি ৰখাই পাইছে নাই বাৰু বাই চান্স। সেই তেনেকৈ মই টিপা মাৰি ৰখাইছোঁ, বুকুত একোৱা জুই জ্বলি আছে মানে মোৰ ভাগৰ। মোৰ এফালে লালাউটি গৈ পিনি এনেকৈ মাটিত চুইছেগৈ, মানে তেনেকুৱা অৱস্থা হৈ গৈছে মোৰ। সিহঁতি কৈছে কি হ'ল বোলে ধৰিছে নেকি, মই বোলো বাল খুৱাইছকে লাই এখন। তাৰপিছত সিহঁতি কৈছে তোক বোলে এতিয়াই বোলে ভাল কৰি আছোঁ বোলে ৰ বোলে। আকৌ এটা পেক বাকিলে জুই চলা কাঠি মাৰি জ্বলাই পঠিয়াই দিলে। মই বোলো কেলা মাৰিব বিচাৰিছোঁ তহঁতি, সি কৈছে বোলে চা বোলে ভাই বোলে লজিকটো চাব দেই, তহঁতো বোলে ঘৰত বোলে কাৰোবাক বোলে পুৰিলে তাত আকৌ বোলে জুই শেষ দি দিয়ে নাই, মই বোলো দিয়ে ভাল হৈ যায়, মই বোলো ভাল হৈ যায় শুলেহে শুলকাহে বোলে মাৰি পঠিয়াই দে বোলে এইটো মনে মনে। আৰু মানে সেইটো ছিটুৱেশ্যনটো এনেকুৱা আছিলে দেই মোৰ, মোক যদি ক'লেহেঁতেন ভাই মুটিলে ভাল হয়, মুট খালে ভাল হয়, তই মুখখন মেলি দে মই মুটি দিওঁ, মই মুটি ৰৈ দিলোঁহেঁতেন মানে মুট কেলা খাওঁ, মানে মোৰ ছিটুৱেশ্যনটো তেনেকুৱা হৈ আছে, একদম বুকুখন জ্বলা পোৱা কৰি আছে। মই বোলো দে ভাই, ল'লোঁ বাৰ্ণিং পেকটো ঘটককৈ মাৰি পঠিয়াই দিলোঁ। সেই ছাটত মই বনি গ'লোঁ ড্ৰেগন। মই পেকটো মাৰি পিনি কে উগাটো মাৰি পঠিয়াই দিছোঁ, ফ্ৰণ্টত এটাই বান্ধৱীটো উলিয়াই পাতি দিছে, জ্বলি গৈছে। সিহঁতি গোটেই তিনিওটাই ক্লেইম কৰিছে যে বান্ধৱীটো আমি জুই চলা কাঠি মাৰিয়ে জ্বলাইছোঁ, কিন্তু মই নেমানো, মই নিজ চকুৱে দেখিছোঁ কেলা বান্ধৱীটো মোৰ উগাত জ্বলিছে। সিহঁতি মানে একচুৱেলি জ্বলিছেতো মোৰ ছুপাৰ পাৱাৰটোক লৈ পিনি, মানে এনেকুৱা ছুপাৰ পাৱাৰ কেলা মুখেদি জুই ওলাই যায়, ভূমিয়েদি কলিজা ওলাই যায়, তেনেকুৱা ছুপাৰ পাৱাৰ পাই গৈছিলোঁ মই। লাহে লাহে নিচাটো ধৰিলে, নিচাটো ধৰি পিনি কি হ'ল মোৰ লগততো তিনিটা গৈছিলে, লাহে লাহে সিহঁতি ছটা হ'বলৈ ধৰিলে। আৰু মই মানে এটা কথা তেতিয়া নটিচ কৰিলোঁ দেই, মোৰ চব ঠিক হৈ গ'ল, মোৰ কথা কোৱা ষ্টাইল ঠিক হৈ গ'ল, মোৰ টোটলাপন ভাল হৈ গ'ল, বৈ ঘললৈ দাং ভৰি বুলিও কোৱা নাই মই তেতিয়া, মোৰ চব ঠিক হৈ গ'ল মানে, মই একো চেলেকাও নাই তেতিয়া। মই বোলো কেলা একেদিনাই ডেকা হৈ গ'লোঁ মই, এই বস্তুটো ক'ত মিচিং আছিলে আজিলৈকে, এইটোহে লাগে। তাৰপিছত মই ভাবিলোঁ মই বোলো ইমানটো ডেকা হ'লোঁ যদি এতিয়া সাঁতুৰিব পাৰিম, ওচৰতে নদী এখন আছিলে লহ মাৰিছিলোঁ দুটাই গৈ ধৰি আনিলে। মই বোলো বৈ ঘৰলৈ যাওঁ, এইবোৰ চুটিয়া পা কৰি নাথাকোঁ, নিচাও লাগিছে। লাহেকৈ আমি গোটেই সিহঁতি ছটা মই এটা সাতটা, এতিয়া সিহঁতি ছটা হৈ গ'ল ন, আমি সাতটাই লাহেকৈ মেইন ভাৰ্চেছ ৱেল খেলি খেলি আহি পিনি পালোহি এঘণ্টা টাইম, আহি পিনি ঘৰ পাইছোঁহি। ঘৰত আহি দেখিছোঁ কেলা ঘৰতো মানুহ আঠটা, পাপা দুটা, মা দুজনী, দাদা দুটা, বায়ো দুজনী, কেলা পেহী দুজনী, হা পেহীক বাই বুলি মাতোঁ মানে, পেহীও দুজনী। মই পাগলা হৈ গৈছোঁ, মই বোলো কেলা এইবোৰ কি হৈছে। গৈ পাইছোঁ পেহী দুইজনী মানে একদম দৌৰি আহিছে মানে মোক চুমা খাবলৈ, মানে গৈ পোৱাৰ লগে লগে মোক চুমাটো খাই ক'ৰবালৈ ওলাই আহোঁতে চুমাটো খাই, বৰ বেলেগ মৰম আছিলে, বেলেগ বণ্ডিং। অখিলটো দুদিনমান আমাৰ ঘৰলৈ আহি পিনি ভাবিছিলে আমাৰ ফেমিলিটো ক'ৰবাত ডিপ্ৰেশ্যনটোতো নাইতো, মানে ইহঁতৰ ঘৰত ইমান মৰম তেনেকুৱা, মানে আহি চুমা খাবলৈ হাউতকৈ লৈ মাৰি আহিছে। মই বোলো ৰহ নাহিবি, মোক আজিৰ পৰা চুমা খোৱা বন্ধ, মই আজিৰ পৰা কাও লগত নোহোঁ, মোক এক্সট্ৰাকৈ বিচনা হেৰি কৰি দে, ল'ৰাকেলা ডেকা হ'ল, মানে একচুৱেলি মই দাও বান্ধৱী গোন্ধটো পাবলৈ দিব নোৱাৰিতো, আৰু ল'ৰাকেলা শান্তি হ'ল, পাৱ যদি কেলা শান্তি বেয়া এখনো এৰেঞ্জ কৰ ঘৰত। ঘৰ কেলা গোটেইখন মোক দেখি ভূত দেখা দি দেখিলে, পাগল হৈ গ'ল ল'ৰাটো, কেলা বাহিৰলৈ ওলাই যাওঁতেতো এনেকুৱা নাছিলে, ঠিক হৈ আহিলে যে কি হ'ল, মানে ইয়াৰ কথা বতৰা চব ঠিক, একেদিনাই ডেকা, হা চব পাগলা হৈ গৈছে আৰু, মানে একদম মানে গোটেইখনে ভগৱানকে প্ৰাৰ্থনা কৰিছে, হে কৃষ্ণ প্ৰভু ধন্যবাদ আ আপুনি এনেকৈ ভাল কৰি দিছে আমাৰ ল'ৰাটো। আৰে ভাই কেলা ভগৱান, মদক কেলা তহঁতি পূজা কৰ, মদেহে ভাল কৰিলে, এতিয়া মদক ধন্যবাদ দে তহঁতি, ভগৱানে ভাল কৰা নাই। আৰু কেলা তাত আৰু এটা ভুল কৰি দিলে ঘৰ মানুহে, হে প্ৰভু ধন্যবাদ আ, অহাবাৰ তোমাক আৰু মন্দিৰত আৰু ছাগলী এটা দান দিম আৰু। কেলা ইয়াতো ছাগলী, আৰে কেলা ছাগলী দান দিবলগীয়া আছে আমাক দে কেলা, আমি মদ খাম, এটা নালাগে, এক কেজি দে ভাজি মদ খাম আৰু ডেকা হ'ম। মই বোলো ভাই যি আছে যি নাই এই বস্তুটো কণ্টিনিউ ৰাখিব লাগে খোৱাটো, কাৰণ সদায় মই সদায় মালটো সদায় খাওঁ, সদায় মই এটা বস্তু লক্ষ্য কৰোঁ, মই সদায় মেচিয়ৰ্ড হৈ হৈ গৈ আছোঁ, বয়সটো মোৰ বাঢ়ি বাঢ়ি গৈ আছে, মানে মই মেচিয়ৰ্ড হৈ হৈ গৈ আছোঁ, মোৰ বোলো এইটো লাগেই মোক কেলা, এই বস্তুটো লাগে মোক, ইমান দিনে ক'ত লুকাই আছিলে ই, অ' কেলা যোনটো ল'ৰাহে কেলা মই বাটত খোজকাঢ়ি আহিলে মানুহৰ মুখলৈ নেচাওঁ, ভয়তে কাৰোবালৈ তলমু কৰি আহোঁ, কুকুৰ এটাই ভুকিলেও মই পলাওঁ, সেইটো ল'ৰা এদিন কেলা মই বাটত বুঢ়া এটাক দম দি থৈ আহিছোঁ চুকমাৱনী বুলি, মই সিমান মেচিয়ৰ্ড হৈ গৈছিলোঁ ভাই, মোক বোলো এইটো লাগে, মই এইটো ভাই কণ্টিনিউ কৰিমেই কেলা যি আছে যি নাই। সদায় যাওঁ ধুনীয়াকৈ মেহফিল বনে,
তেনেকৈ কণ্টিনিউ খালোঁ ক্লাছ এইটত খালোঁ নাইনত খালোঁ ক্লাছ টেনৰ পালোঁগৈ মই টেনৰ পোৱালৈকে চাগে 50 বছৰমান হৈ গ'ল মোৰ ভাগৰ মই সিমানে মেচিয়ৰ হৈ গ'লোঁ ভাই কিন্তু টেনত মানে কি হ'ল এতিয়া টেনত মোৰ ঘৰৰ মানুহখিনি মোৰ মেট্ৰিকটো লৈ পিনি বহুত ছিৰিয়াছ আছিলে আৰু ময়ো বহুত ছিৰিয়াছ আছিলোঁ মানে মেট্ৰিকটো ভাল কৰিব লাগে এক্সামটো ভাল কৰিব লাগে বহুত ছিৰিয়াছ আছিলোঁ সেইমতে মই বহুত ছিৰিয়াছলি ষ্টাডি কৰিছিলোঁ মদ খোৱা বাদ দি দিলোঁ ছিৰিয়াছলি ধুনীয়াকৈ ষ্টাডি কৰিলোঁ মই মানে ৰাতি এটা দুটালৈকে ষ্টাডি কৰোঁ ধুনীয়াকৈ ৰুমত সোমাওঁ দৰ্জাখন মাৰোঁ লেপটপটো উলিয়াই লওঁ হেডফোনডাল লগাই লওঁ ক্ৰম বজাৰটোত যাওঁ ইমানেই কষ্ট কৰোঁ মোৰ হাত বিষাই যায় তেনেকুৱাকৈ মই ষ্টাডি কৰিলোঁ গোটেই বছৰটো তাৰপাছত এদিন তেনেকৈ ষ্টাডি কৰি পিনি থাকোঁতে মই মানে পালোঁ ইউটিউবত ভিডিঅ' এটা হাউ টু ষ্টাডি হা কেনেকৈ পঢ়িব লাগে ইউটিউবত ভিডিঅ'টো পালোঁ মই বোলো মোকতো এনেকৈ প্ৰয়োজন নাই এনেকৈ ইণ্টেলিজেণ্টেই মই তেওঁ বোলো দিছে যেতিয়া চাই চাওঁচোন কি আছেনো ইয়াত ধুনীয়াকৈ ভিডিঅ'টো ক্লিক কৰি চালোঁ তাত বুজাইছে সেই বস্তুটোৱে মোৰ ভাগৰ ইংলিছটো যে মই বহুত চোকা কিন্তু ইংলিছত কেতিয়াবা ৱৰ্ডবোৰ নুফুটে জানিবা ইফেক্টিভলি পঢ়িবলৈ মানে কি কৰিব লাগে মানে তুমি কোনোবা এটা টপিক ভালকৈ পঢ়া ভালকৈ পঢ়ি পিনি তাক ৰাতি শুওঁতে আকৌ ৰিভাইজ কৰা মই বোলো ঠিক আছে কৈ চাম কিনো ইহঁতি কৈছে যেতিয়া এনেকৈ মোতকৈ নাজানে তো মই ধুনীয়াকৈ কাৰ্যক্ৰম সামৰি পিনি ৰাতি শুইছোঁ মই ধুনীয়াকৈ মনত পেলাইছোঁ আজি কি পঢ়িলোঁ মনত পৰিছে আজিতো মই একো পঢ়া নাই মই বোলো কালি কি পঢ়িছিলোঁ একোৱে মনত নাই পঢ়ি কি পঢ়িছিলোঁ সেইটোও মনত নাই একো পঢ়াই নাই পঢ়িলেহে মনত থাকিব কেলা একো পঢ়াই নাই মোৰ মনলৈ এটা আহিছে xxx.com যোৱা ৰাতি মই সপোনত ছানিলিয়নিক দেখিছিলোঁ কিবা কিবি অগৰং বগৰং আৰু মোক এলা লাগিলে টেনচন মই বোলো কেলা কাইলৈ পঢ়িলে মেট্ৰিক মই বোলো কি হ'ব হাই হাই পাগলা হৈ গৈছোঁ মই ৰাতি শুওঁতে ভয়ো লাগিছে এতিয়া তো মানে অকণমান সময় মই তেনেকৈ ভাবিলোঁ টেনচন ল'লোঁ তাৰপিছত মানে অকণমান সময় পিছত মোৰ এনেকুৱা লাগিলে যেন এইবোৰ সব মিছা কথা ইউটিউবৰ মানুহখিনিয়ে এটা টেলেণ্টেড আৰু ইণ্টেলিজেণ্ট ল'ৰাক মানে এনেকৈ অকণমান ডিমটিভেট কৰিব বিচাৰিছে নিজৰ ষ্ট্ৰেটেজিটোৱে ঠিক আছে তো মই আকৌ মোৰ পুৰণা ষ্ট্ৰেটেজিটো কণ্টিনিউ ৰাখিলোঁ আৰু মানে মই সেইটো ভাবিবলগীয়া দেই এইডোখৰত আকৌ মোৰ দুখ স্কুলৰ মাষ্টৰকেইটা হা সিহঁতি মই যদি ইমান গেধাই বা ইমান নেজানোৱে সিহঁতি আহি পিনি ৰাতি আমাৰ ফাদাৰৰ লগত মাল খায় কৈ থৈ যাবলৈ কি টকা আৰু অকণমান পঢ়িলে মানে ৰিজাল্টটো ভাল হ'ব ল'ৰাটো হা মানে ভাল হোৱা মানে কি সত্তৰ 65-70% পালে মানে ভাল হোৱা বুলি কয় জেনেৰেলি মই বোলো 70 নেপালে মানে 60 আহিয়ে যাব কেলা কি টেনচন বিন্দাছ কেলা ছায়েন্স ল'ম ডক্টৰ হ'ম কেলা লাইফ ছেট মই এইটো ভাবি আছোঁ মোৰ তেতিয়া আকৌ প্লেনিং ডক্টৰ হোৱা আছিলে তো মই সেইটো ভাবি আছোঁ তত যে সিহঁতি চেন্সত কৈ থৈ গ'ল ল'ৰাটো আৰু অকণমান পঢ়িলে পাছ কৰিব চাগে তেনেকুৱাকৈ কৈ থৈ গ'লো মই সেইটো বুজি নাপালোঁ মই ভাল হ'ব বুলি সেইটো ভাবি ল'লোঁ তো মই মোৰ পুৰণা ষ্ট্ৰেটেজিটোৱে কমপ্লিট কণ্টিনিউ ৰাখিলোঁ তাৰপিছত ধুনীয়াকৈ পৰীক্ষা হ'ল মই পৰীক্ষাও দিলোঁ পৰীক্ষা দি পিনি তাৰপিছত মানে পৰীক্ষা একেবাৰে লাষ্টটো শেষৰ দিনা হিন্দী নে কি আছিলে চাগে সেইদিনা পৰীক্ষাটো ধুনীয়াকৈ দিলোঁ দি পিনি শেষ কৰিছোঁ শেষ কৰি পিনি চিধা মই ঘৰলৈ আহিছোঁ ঘৰত আহি পিনি মই অকণো ৰোৱা নাই চিধা বাইকখন লৈ পিনি ওলাই গৈছোঁ ওলাই গৈ পিনি লগৰ এটাক হেৰি কৰিছোঁ গৈ চিধাই মালটো খাইছোঁগৈ মানে এবছৰ দিন মাল নোখোৱাকৈ আছোঁ ভাই তৰপনিটো লাগিবই চিধা গৈ মালটো খাইছোঁ মালটো খাই পিনি পি কে বুলি এটা আছিলে মোৰ লগত তাৰ লগত মালটো খাইছোঁ সি অকল ল'ৰাটো চোকা মই মানে তাৰপৰাই চাই চাই লিখোঁ সি মোৰ বেষ্ট ফ্ৰেণ্ড আছিলে তো তাৰ লগত ধুনীয়াকৈ মালটো খালোঁ মালটো খাই পিনি আমাৰ আলোচনা হৈছে এতিয়া আমি কি কৰিম এটা কথা চাবা দেই তোমালোকে কেনেকৈ ক'বা মই ছিৰিয়াছ নাছিলোঁ বুলি জেনেৰেলি বেলেগ লোৱা হোৱা হ'লে পৰীক্ষাটো দি পিনি যেতিয়া সেইকেইদিন বন্ধ পাইছে দুমাহ তিনিমাহ কি কৰিলেহেঁতেন এনে ক'ৰবাত ফুৰিবলৈ গ'লহেঁতেন হা ক'ৰবাত মামা পেহীৰ ঘৰত ফুৰিবলৈ গ'লহেঁতেন এনজয়মেণ্ট কৰিলেহেঁতেন কিবাকিবি কিন্তু আমাৰ দুটা প্লেনিং কি আমি কোচিং কৰিম হায়াৰ ছেকেণ্ডাৰীৰ কাৰণে প্ৰিপেৰেশ্যন কৰিম আমি এতিয়াৰ পৰাই ছায়েন্সৰ কোচিং কৰিম মোক এলা বাপেৰে ইমান ছিৰিয়াছ হ'ব নোৱাৰিলে লাইফত মই মালটো খাই লৈ পিনিও সিমান ছিৰিয়াছ গতিকে অহংকাৰটো আহিবই নিজৰ ওপৰতে হয় নহয় তো আমি দুটাই সেইটো প্লেনিং কৰিলোঁ কোচিং কৰিম ধুনীয়াকৈ আহি মই ঘৰত ক'লোঁ ঘৰত কেলা বিয়াত খোজ ঘৰত আকৌ পাৰ এযোৰ আগ কৰি দিলে মন্দিৰলৈ ঘৰত বিয়াত খোজ কেলা ল'ৰা কেলা কোচিং কৰিব হা ল'ৰা ডক্টৰ বনিব আৰু তাতকৈ মানে এটা মানে ফেমিলিৰ কাৰণে পেৰেণ্টছৰ কাৰণে তাতকৈ আৰু হেপি কিবা আছে জানো ডক্টৰ ইঞ্জিনিয়াৰেতো বিচাৰে ন চবেই তো মই আহি পিনি আগতীয়াকৈ হেঁচা কথা কৈ দিলোঁহি
এই পাঁচদিনা শুনিয়ে কোচিঙত মোৰ নাম লগাই এডমিশ্যন দিয়াই যিমান যি কিতাপ লাগে সব আনি ইউ পি এছ চি কেলা জে ডাবলি নীট সেইবোৰ কিতাপো আনি দিলে। মই চালোঁ ছবিও নাই বাদ চাবলৈ। তো মই দুদিনমান কোচিং ক্লাছ কৰিলোঁগৈ, গৈ পিনি কোচিং ক্লাছ কৰি পিনি মই বুজি পালোঁ যে চাগে নহ'ব। মই বোলো মোৰ দ্বাৰা নহ'ব চাগে। মই তেতিয়া প্লেনিং কৰিলোঁ কি, মই বোলো মেথছটোতে অকণমান চায়েন্সটোতেহে মই গেধা, তো মই মেথছ চায়েন্সটো স্কিপ কৰি বাকী যি আছে সেইখিনি পঢ়িম, ডক্টৰ বনি যাম। তো মোৰ প্লেনিং সেইটো মানে তেতিয়া। তো মই ধুনীয়াকৈ দুদিনমান কোচিং কৰিলোঁ, তাৰপিছত আহি পিনি ঘৰত বহি দিলোঁ। মই বোলো নহ'ব, ৰিজাল্টটো অহালে বাট চাওঁ। তো মোৰ প্ৰথমতে কোচিং কৰিবলৈ যোৱা ইণ্টেনশ্যনটো কি আছিলে, বেলেগবোৰে এতিয়া ফুৰিব দুমাহ তিনিমাহ, সিহঁতি ফুৰি মেলি এনজয় কৰিব, এইবোৰ ইউজলেছ পিপুল। মই সেইকেইদিনত মোৰ আধা চিলেবাছ কমপ্লিট কৰি এটা সেইটো ভাবি গৈছিলোঁ, কিন্তু তাত একো নুসোমায় মাল, সেইটো লাইনৰ মানুহ হ'লেহে গেলা। তাৰপিছত মই দুদিনমান ঘৰত বহি দিলোঁ। মই বোলো ৰিজাল্টটো অহালে বাট চাওঁ, ৰিজাল্টটোত দেখা যাব কি হয়। তাৰপিছত ৰিজাল্টটো আহিলে কেলা মেথছত গেছ খাই পাছ কৰিছোঁ মই, গেছ। ছায়েন্সত 2 নম্বৰমান বেছিকৈ পালোঁ মেথছতকৈ, 33 পাইছিলোঁ মই। মই বোলো কেলা মোৰ পেপাৰ গৌৱে চুবালে হ'বাই, মই তেতিয়ালৈকে বিলিভহে কৰা নাই যে মই চুটিয়া। মই বোলো মোৰ পেপাৰ গৌৱে চুবালে হ'বাই, মই ক'লোঁ বোলো মই ৰিচেক কৰাম, বোলো ঘৰত ক'লোঁ মই ৰিচেক কৰাম, নহ'ব মই মানি নলওঁ বোলো, মোৰ পেপাৰ গৌৱে চুবালে চাগে সিহঁতি যেনে অনুমানত পাছ কৰাই দিলে। মই বোলো ৰিচেক কৰামেই বোলো, সেই বুলি ক'লোঁ। ঘৰত কৈছে ৰিচেক কৰাব নালাগে, মই বোলো কেলৈ নকৰাম, ৰিচেক কৰালে বোলে তই বোলে ফেল কৰিবি বোলে, এতিয়া যেনে তেনে পাছ কৰিছই আকৌ বোলে। মই বোলো নহয়, মোৰ নিজৰ ওপৰত কনফিডেণ্ট আছে, মই কেলা টেলেণ্টেড, মই ইণ্টেলিজেণ্ট। পাপাই সুধিলে 7 নগুণ কিমান, মই বোলো বাদ দে ৰিচেক নকৰাওঁ এতিয়া। তেনেকৈ মানে এটা ইমান ইণ্টেলিজেণ্ট ল'ৰা ডক্টৰ হোৱা সপোনটো ভাঙি গ'ল মানে।